বন্ধুসকল গাহৰি ভিডিঅ' মই বহুত দিন দিয়া নাছিলোঁ কাৰণ সময় আৰু তেনেকৈ সুবিধাও পোৱা নাছিলোঁ তাৰ কাৰণে দিব পৰা নাছিলোঁ কিছুমানে ভাবিব পাৰে গাহৰি ভিডিঅ' দিয়া নাই মানে মই গাহৰি ফাৰ্ম বন্ধ কৰিলোঁ কিন্তু তেনেকুৱা ধৰণৰ একেবাৰে নহয় মই ইমান সহজতে হাৰ মানি লোৱা বিধৰ নহয় আৰু আপোনালোকেও ইমান সহজতে হাৰ নামানিব লাগি থাকিব লাইভষ্টক ফাৰ্মিং হওক বা যিকোনো ব্যৱসায়ে হওক প্ৰবলেমটো থাকিবই আপছ এণ্ড ডাউনছটো থাকিবই ব্যৱসায়ত গতিকে নিজৰ কাম আপোনালোকে নিষ্ঠাৰে কৰি যাওক এদিন ৰিজাল্ট আপোনালোকে নিশ্চয় পাবই ভাল কাম কৰিলে তাৰ ৰিজাল্ট আপোনালোকে ভালে পাব আৰু যদি আপোনালোকে বেয়া কাম কৰে তাৰ ৰিজাল্টো আপোনালোকে বেয়াই পাব গতিকে আপোনালোকে ভাল কাম নিষ্ঠাৰে কৰি যাওক এদিন আপোনালোকে নিশ্চয় তাৰ ফলাফল ভালে পাব তো 2022 চনত অসমৰ গাহৰিৰ পালক সকলৰ বাবে বহুত বেছি সমস্যাৰ সময় পাৰ হৈ গৈছে বহুতৰে ফাৰ্ম ধ্বংস হৈছে বহুতে ফাৰ্ম মানে বেমাৰৰ কাৰণে বচাই ৰাখিব নোৱাৰিলে আৰু কিছুমানে দানা পানী যোগান ধৰিব নোৱাৰি গোটেই ফাৰ্মখনে ক্লিয়াৰ কৰি দিছে মানে গোটেইখিনি গাহৰি বিক্ৰী কৰি দিছে আৰু কিছুমান তাৰে যিসকলৰ ধৈৰ্যৰ মানে শক্তিটো বেছি যিসকলে ভাবিছে যে গাহৰি পালন কৰিয়ে মই কিবা এটা জীয়াই থকাৰ ৰাস্তা উলিয়াই ল'ম তো তেনেকুৱা ধৰণৰ মানসিকতা লৈ পেলাই যিসকলে গাহৰি ফাৰ্মটো কৰিছে তেওঁলোকে কিন্তু এতিয়ালৈকে কৰি আছে আৰু তেওঁলোকৰ কাৰণে কিন্তু ভাল দিন সন্মুখত আহি আছে কাৰণ সদায় দিন একে নাথাকে ব্যৱসায়ত কেতিয়াবা লোকচান হ'ব পাৰে কেতিয়াবা বহুত বেছি লাভ হ'ব পাৰে গাহৰি পালনৰ কথাটো মই বহুত বেছি প্ৰফিট বুলি ক'ব নাযাওঁ কাৰণ দানাৰ দামটো বহুত বেছি বাঢ়িছে বহুত টকা লাভ হয় তেনেকৈও নকওঁ কিন্তু যদি আমি সঠিকভাৱে কৰোঁ কামবিলাক তেতিয়া কিন্তু গাহৰি পালনত আমি প্ৰফিট কৰিব পাৰিম আৰু মই আগৰ ভিডিঅ'বিলাকত কৈছোঁ যিসকলে ধৈৰ্য ধৰিব পাৰে বা যিসকলৰ গাহৰি পালনৰ লগত জড়িত হৈ গাহৰি পালনটো মানে গাহৰিৰ পালনত যিখিনি কাম থাকে সেইখিনি যদি কৰিব এলাহ নালাগে তেনেকুৱা ধৰণৰ মানুহে গাহৰি পালন কৰিব আপুনি ইউটিউবত বহুতখিনি লাভ হয় বহুতখিনি প্ৰফিট হয় তেনেকুৱা ধৰণৰ ভিডিঅ' চাই পেলাই কেতিয়াও গাহৰি পালনটো আৰম্ভ নকৰিব গাহৰি ফাৰ্ম কেতিয়াও ষ্টাৰ্ট নকৰিব আমাৰ ইউটিউব চাই পেলাই আৰম্ভ কৰাৰ কাৰণে বহুতৰে লোকচান হৈছে বহুতে একো নভবা নিচিন্তা কৰি পেলাই গাহৰি পালনত জাপ দিছে এজনক দেখি পেলাই দুজনে ধৰিছে দুজনক দেখি পেলাই চাৰিজনে ধৰিছে তো তেনেকুৱা ধৰণৰ আমাৰ অসমৰ বহুতে কৰিছিলে তো তাৰ কাৰণে তেওঁলোকে ভাল এটা শিক্ষাও পালে তো গাহৰি পালনটো তেনেকুৱা ধৰণৰ নহয় আৰু গাহৰি পালন বুলি কথা নহয় যিকোনো ব্যৱসায় আমি কৰিব গ'লে তাৰ বিষয়ে আমি ভালদৰে অধ্যয়ন কৰিব লাগিব ভালদৰে আমি জানি বুজি ল'ব লাগিব তাৰপিছতহে সেই ব্যৱসায়টো কৰিব লাগে আমি যদি এখন দোকানত কেনেকৈ চেল কৰিব লাগে চেল কৰাৰো এটা কলা থাকে তাৰো এটা স্কিল থাকে যাৰ নাই তেওঁ দোকান এখন দিলেও তাতো লোকচানৰ সন্মুখীন হ'ব পাৰে তো তেনেকুৱা ধৰণৰ এটা কথা আহি পৰে তো মই অনুমান কৰিছোঁ যোৱা একমাহমানৰ পৰা আমাৰ অসমৰ গাহৰিৰ বজাৰটো ভাললৈ আহিছে পোৱালিৰো অকণমান দাম উঠিছে আৰু আপোনালোকক মই কৈছোঁ অকল পোৱালি প্ৰডাকশ্যন কৰিম বুলি কেতিয়াও ফাৰ্ম ষ্টাৰ্ট নকৰিব কাৰণ ৰাইজে বা অসমৰ মানুহে কেতিয়াও পোৱালি নাখায় মাংসহে খাব তো মাংস আপোনালোকে তৈয়াৰ কৰিব পাৰিলে আমাৰ মাজৰে দুই এজন বেপাৰী ওলাব লাগে যাতে আমাৰ ফাৰ্মত তৈয়াৰ হোৱা গাহৰিখিনিক তেওঁলোকৰ জৰিয়তে বজাৰত মেলি দিব পাৰোঁ বা তেওঁলোকৰ জৰিয়তে আমি বহিৰাজ্যত গাহৰিখিনিক ছাপ্লাই দিব পাৰোঁ তেনেকুৱা ধৰণৰ সুবিধাবিলাক আমি নিজে কৰি ল'ব লাগিব এতিয়া আমাৰ অসমত পালক বহুত বেছি হৈছে কিন্তু বেপাৰী একেবাৰে নাই গাহৰি তৈয়াৰ হোৱাৰ পিছত বেপাৰী বিচাৰি হাবাথৰি খাবলগীয়া হৈ গৈছে তো তেনেকুৱা ধৰণৰ চিটুৱেশ্যন আমি বৰ্তমান ফেচ কৰি আছোঁ গতিকে সকলোৱে যদি মিলি পেলাই কামবিলাক কৰোঁ তেতিয়াহ'লে আমাৰ অসমৰ গাহৰি উদ্যোগটো আমি আগবঢ়াই লৈ যাব পাৰিম আৰু আমাৰ অসমৰ গাহৰি বজাৰটোৰ ফিউচাৰ আছে এতিয়া বৰ্তমান বহুতে
যেনেকৈ পাইছে তেনেকৈ গাহৰি ফাৰ্ম আৰম্ভ কৰিছিল, তাৰ কাৰণে বজাৰটো বেয়া হৈছে। লগতে বেমাৰ আজাৰৰ কথাটো সকলোৱে জানে, তো বেমাৰ আজাৰটোতো সদায় নাথাকিব বা এইটো ছিটুৱেশ্যনটো সদায় নাথাকিব। গতিকে মই বহুতখিনি ফিউচাৰ আমাৰ অসমৰ গাহৰি বজাৰটো দেখিছোঁ, আপোনালোকেও হয়তো দেখিছে। গতিকে সকলোৱে নিষ্ঠাৰে কামবিলাক কৰি গ'লে নিশ্চয় সফল হ'ব পাৰিম আমি সকলোৱে।